কবি ঋতুৰাজ কুমাৰ ঠাকুৰীয়াৰ কবিতা সুধাকণ্ঠ আবৃত্তি বসন্ত কলিতা। আজি অসমীয়া আইৰ বুকুত বিলীন হল সুধাকণ্ঠ। হে সুধাকণ্ঠ, তোমাৰ দেশৰ পিছে পিছে ঘূৰিছে অগণন গুণমুগ্ধ। সুগন্ধি ফুলৰ থোপাৰে উপজাই দিছে আমাৰ হিয়াৰ ৰামতো ভূপেন্দা। চাইছে কেৱল জনতাই কফিনত আবদ্ধ সুধাকণ্ঠৰ নীৰৱ কণ্ঠ। আই অসমীয়ে চকুলো টুকিছে, লুইতে অশ্ৰুসিক্ত নয়নেৰে বিদায় দিছে। মাথো সকলোতে চকুলো, কেৱল চকুলো, তাৰ বাহিৰে দিব পৰা একোৱে নাই আজি। তথাপিতো সহস্ৰজনে তোমাৰ বিয়োগত হ'ব পৰা নাই ক্ষান্ত আজি। লক্ষ লক্ষ জনে বিষাদ মনৰে আগুৰি ধৰিছে তোমাৰ সমাধিস্থলী। তোমাৰ চিতাভস্ম পৃথিৱীৰ সকলোতে, প্ৰান্তত থকা সাগৰ মহাসাগৰ নদী জান জুৰি সকলোতে বিলীন হল আজি। সকলো গুণমধ্যই হিয়া উজাৰি কান্দিছে, মাথো কান্দিছে। হে ভূপেন্দা, তুমি দি থৈ যোৱা কৰ্মৰাজিৰে এনাজৰীডাল বান্ধি ৰাখিব কোনে? তোমাক অমৰ কৰি ৰাখিব কোনে? তোমাক অমৰ কৰি ৰাখিব তোমাৰ গীতে। হে সুধাকণ্ঠ, তোমাৰ সুৰতে সুৰ মিলাই আজি অসমীয়াই গাইছে মানুহে মানুহৰ বাবে। যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে, ভাবিব কোনে নোকোৱা, ভাবিব কোনে নোকোৱা।